চাই আছো দেখা চাই আহিছে চাই যোৱা মাৰ চাহকাপ খাব নাপাওঁ নহয় চাহকাপ কৰ আমি আছো মাইনু তই লাগি থাকে নামঘৰলৈ গৈছিলি ন ঠিকে মাজে মাজে ভগৱানক সন্তুষ্ট কৰি ৰাখিব লাগে কি মই আজি মন্দিৰলৈ গৈছোঁ আজি তাৰমানে ছাৰৰ কিবা বিশেষ দিন জন্মদিন না না আজি মানে বাঘ এটা চিকাৰ কৰিম বুলি ভাবিছোঁ মানে নিজকে বাঘ বুলি ভবা মানুহ থাকে কিন্তু সি নাজানে যে বাঘক সদায় চিৰিয়াখানাতে ভাল লাগে চিৰিয়াখানাৰ পৰা ওলাই অহা বাঘক মানুহবোৰে সানি খুচি মাৰি থাকে এই আছা মই কৈছিলোঁ নহয় আপোনাক আমাৰ বাই বনোৱা চাহ আছে গোটেই গাঁওখনতে ৱৰ্ল্ড ফেমাছ সেই চাহকাপৰ বাহাদুৰি বহুত মানে আজি বহুত দিন আগতে যোনজন ঠিকাদাৰক কিডনেপ কৰি হত্যা কৰা হৈছিল তেওঁকো বোলে কোনোবা এনেকুৱা অলপ চাহ খুৱাই ফেমাছ কৰি খাই লৈ গৈছে ছোৱালী যা যাওক গাড়ীতে গৈ ভাগৰ লাগিছে ন নাই ছাৰ শুন না চাহকাপ তই মই চাহ নাখাওঁ মানে মোৰ গেষ্ট্ৰিকৰ প্ৰব্লেম হয় ছাৰ টেবলেট খাই থাকে প্ৰব্লেম হৈ আছে আৰে মই দিছোঁ একো নহয় খা আৰে খা না মই দিছোঁ ধনমন্দিৰ সৰু বাইকটোৰ নাম কি আছে সোণমণি ন তোৰ চাগে কাহিনী কিন্তু বহুত ভাল বনাও দেই ধনমন্দিৰ এক্টিঙতো জবাবেই নাই নে কি কওঁ এইয়া সেইকাৰণে মই বিনামূলীয়া চাহ নাখাওঁ বহুত ভেজা নে কি কয় বাৰু ৰাতিও বহুত হ'ল মই আকৌ আজিকালি নতুনকৈ চিৰিয়েল এখন চাবলৈ আৰম্ভ কৰিছোঁ গতিকে পলম নকৰি যোৱাই ভাল হ'ব নেকি হয় ছাৰ আৰে কি হয় ছাৰ এই ৰাতিখন কি মই অকলে যাম লগত ব'ল নহয় মানে ছাৰ এই বহুত হ'ল নাটক কালি তই পিতা ল'ৰাকেইটা মই কৈছোঁ আৰু এই কাম যদি ধনপতি হ'ব নোৱাৰে গতিকে এতিয়া বাকীখিনি নাটক মই চুপচাপ আপুনি বিনামূলীয়া চাহ নাখাই ভাল কৰিছে বিনামূলীয়া পানীও খাব নালাগিছে আপুনি বিশ্ৰাম কৰক সৌকা কৰা মই এতিয়া যাবগৈ লাগিব কাৰণ মন ৰজাৰ কাম এতিয়াও শেষ হোৱা নাই